দৰ্শকসকল, আজি ভিডিঅ'টোত আপোনালোকৰ লগত এটা টেষ্টি চাটনি ৰেচিপি শ্বেয়াৰ কৰিম। চ' আকৌ এবাৰ মই মামনে মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। চ' এয়া দেখিছে আপোনালোকে, মই আম লৈছোঁ তিনিটা আৰু আমকেইটা ভালকৈ ধুই ল'লোঁ আৰু লৈ এতিয়া ইয়াৰ বাকলি গুচাই লৈছোঁ তিনিটা আমৰে। এয়া চাওক, আৰু এতিয়া মই আমকেইটা সৰু সৰুকৈ টুকুৰা কৰি ল'ম। আপোনালোকে ইচ্ছা কৰিলে ৰোকনি ৰুকি দিবও পাৰে, কিন্তু মই এনেকৈ টুকুৰা টুকুৰাকৈয়ে কাটি লৈছোঁ। এতিয়া প্ৰায় কেঁচা আমৰ বতৰ গৈছে বুলিয়েই ক'ব পাৰি, পকা আম বজাৰত এভেইলেবল হৈছে কিন্তু মাজে মাজে পোৱা যায়। গতিকে মই এয়া কেঁচা আম পোৱাৰ কাৰণে বজাৰৰ পৰা কিনি আনিলোঁ। আৰু এয়া চাওক, আমখিনি মই এনেকৈ সৰু সৰুকৈ কুটি লৈছোঁ। প্ৰথমে এয়া এনেকৈয়ে কাটি ল'লোঁ, এয়া গোটেইখিনি মই কাটি ল'লোঁ আম। এতিয়া কেৰাহী গৰম হ'ব দিলোঁ, তাতে মিঠাতেল অকণমান দিছোঁ, তেজপাত এখিলা দিলোঁ আৰু বগা সৰিয়হ অকণমান দি পটককৈ ঢাকনিখন মাৰি দিছোঁ। নহ'লে সৰিয়হবোৰ চাৰিওফালে ফুটি যায়। এয়া চাওক, দেখিছে, ঢাকনি মাৰি নিদিলে গোটেই গেছটো লেতেৰা হৈ যায়, সেইকাৰণে সৰিয়হ দি লগে লগে ঢাকনিখন মাৰি দিওঁ মই। এতিয়া ইয়াতে কেঁচা আমখিনি দি দিলোঁ, এয়া দেখিছে কুটি লোৱা, আৰু সেইখিনি দি কম জুইতে ভাজি আছোঁ, জুইটো একেবাৰে বহাই দিব নালাগে। অকণমান নিমখ দিলোঁ আৰু এক চামুচ জিৰা পাউডাৰ দিছোঁ, দি পুনৰ এনেকৈয়ে কম জুইতে ভাজি আছোঁ আৰু অলপ সময় এনেকৈয়ে ভাজি থাকিম। এয়া চাওক আপোনালোকে, আৰু এতিয়া মই 5 মিনিটমান সময় ঢাকনি মাৰি দিম আমখিনি সিজিবলৈ। এয়া 5 মিনিটৰ পিছত খুলিলোঁ, আমখিনি সিজি গৈছে। এয়া দেখিছে আপোনালোকে, দুটা কেঁচা জলকীয়া ফালি দিলোঁ আৰু অলপমান গুড় এনেকৈ ৰুকি দি দিছোঁ। গুড়ৰ পৰিমাণটো আমটো কিমান টেঙা সেই অনুসৰি দিব, কিছুমানত কম লাগে কিছুমানত বেছি লাগে। এয়া চাওক, ভাজি থাকোঁতে ধুনীয়াকৈ গুড়খিনিও গলি গৈছে। পুনৰ অকণমান ঢাকনি মাৰি দিলোঁ আৰু ইয়াৰ 5 মিনিটমানৰ পাছত খুলিলোঁ, ধুনীয়াকৈ আমো গলি গৈছে আৰু গুড়ৰ লগত পূৰা মিলি গৈছে। আৰু এয়া চাওক, ইতিমধ্যে মোৰ হোবৰ হৈ গৈছে, কাৰণ ইয়াতকৈ যদি বেছি সময় উতলাওঁ তেতিয়াহ'লে বেছি গোটা হৈ যাব, গতিকে মই গেছটো অফ কৰি দিলোঁ। এই চাটনিটো গ্লাছৰ বটলত ভৰাই ফ্ৰিজত থৈ প্ৰায় 1 মাহমানলৈকে খাব পাৰি আৰু খাবলৈও বহুত বেছি টেষ্টি হয়। ভাত ৰুটি সকলোৰে লগত খাব পাৰি আৰু গৰমৰ দিনত যদি ভাতৰ লগত অকণমান এনেকুৱা চাটনি হয় তেতিয়াহ'লে ভাত এঘোৰা বেছিকৈ যায়। মোৰ কথা কৈছোঁ দেই, আপোনালোকে খাই কেনে পায় জনাবচোন। আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহোঁ, থেংক ইউ।